আজি মই বজাৰত গৈ পেলাই ইমান জহা কোমৰা দেখিছোঁ বজাৰতে, আৰু মই কেইটামান কিনি আনিছোঁ। ভাবিছোঁ আজি খাৰ বনাই খাম। যেতিয়া মই আজু ককা আইতাৰ ঘৰত যাওঁ, তেতিয়া মই দেখা পাওঁ যে কেনেদৰে জহা কোমৰাৰ বাকলি গুচাই পেলাই খাৰ বনায়। তাকেই মই আজি প্ৰচেষ্টা চলাইছোঁ বাকলি গুচাবৰ কাৰণে। মই গেছত এতিয়া কেৰাহী আৰু পানী দি দিছোঁ। পানী উতলি আছে। যেতিয়া পানী ভালকৈ উতলিব, তেতিয়া মই দিম জলকীয়া, শুকান জলকীয়া। মই শুকান জলকীয়া বেছি ব্যৱহাৰ নাই কৰা, যিহেতু ঘৰত ইমান জ্বালা নাখায়। যদি আপোনালোকে বেছি খায় তেনেহ'লে দিব পাৰে। মই খাৰ বনাবৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ শুকান পুঠি মাছ, চিদল ব্যৱহাৰ নাই কৰা। চিদল দিও আপোনালোকে খাৰ বনাই খাব পাৰে। জহা কোমৰাৰ খাৰ বুলি ক'লে মই বহুত ভাল পাওঁ। আৰু জহা কোমৰাৰ খাৰ আপোনালোকে বনাই চাব আৰু খাই চাব, বহুত টেষ্টি হয়। যিহেতু আমি জহা কোমৰা যেতিয়া আমাৰ ডিমাচা পূজা হয়, তেতিয়া আমি হাঁহ মাংসৰ লগতে বনাই খাওঁ বা মুৰ্গী মাংসৰ লগতেও বনাই খাওঁ। কিন্তু খাৰ বনাই খোৱাৰ সোৱাদেই বেলেগ হয়। আমাৰ নাদি মাইৰং কে চং মা নলাই নিখে নলাই নিখে চং। মই ভাত বহাম বুলি ভাবিছোঁ। গাঁৱৰ পৰা অনা চাউল, যোৱাকালি মায়ে গাঁৱত গৈ পেলাই চাউল আনিছিলে, তাকেই মই বনাম। অলমষ্ট হৈ গ'ল মোৰ ভাত। এটা ছাইডত খাৰ উতলি আছে। এতিয়া মই ইয়াত দিম নিমখ। নিমখ দি পেলাই ভালকৈ মিক্স কৰি পেলাই ঢাকি থৈ দিম। এতিয়া ইয়াত মই দিম কলগছৰ খাৰ, ঘৰতে বনোৱা খাৰ। এতিয়া মই ইয়াত দিম বেজিল লিভ, আমি ডিমাচা ভাষাত কওঁ বাহান্দা। এই বাহান্দাখিনি খাৰ চব্জিত দি পেলাই বনালে বহুত ভাল লাগে। কিন্তু মই আজি ইয়াতে ব্যৱহাৰ কৰিম শুকাই ৰখা বেজিল লিফ। মোৰ এতিয়া খাৰ বনোৱা হৈ গ'ল। তাৰপিছতে মই বনাম বুলি ভাবিছোঁ আৰু এটা চাটনি। সেই চাটনিটো মই বনাম বুলি ভাবিছোঁ পিঁয়াজ পুৰি পেলাই শুকান মাছৰ লগত। মই এটা পিঁয়াজ ব্যৱহাৰ কৰিছোঁ। যদি আপোনালোকে কেতিয়াও পিঁয়াজ পুৰি পেলাই চাটনি খাই নাই পোৱা, তেনেহ'লে বনাই খাব, ভাল লাগে গৰম ভাতৰ লগত। মোৰ চাটনি ৰেডি হৈ গ'ল আৰু জহা কোমোৰাৰ খাৰো ৰেডি হৈ গ'ল। লগত আছে সৰু মাছ। যদি আপোনালোকক মোৰ ভিডিঅ'টো চাই ভাল লাগে, তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব
আজিৰ কাৰণে ইমানেই, আকৌ লগ পাম এটা নতুন ভিডিঅ' লৈ পেলাই।